নমস্কাৰ মই সুস্মিতা লৈ আহিছো এই মুহূৰ্তৰছে ভুৱা চিকিৎসক আৱদ্ধ কৰিছে আৰু দীৰ্ঘদিন ধৰি ৰোগীক বিপদত পেলাইছে ৰোগীৰ জীৱনৰ সৈতে এইবাৰ হেৰা লিখি লৈছে দুই চিকিৎসকে আৰু দুই চিকিৎসক মহৰ আলী আৰু জেহেৰুল হকক ইতিমধ্যে ৰাইজে আৱদ্ধ কৰিবলৈ সক্ষম হৈছে আৰু বঙাইগাঁৱত এই ঘটনা সংঘটিত হৈছে আমি সবিশেষ এই খবৰ লৈ আহিছো আৰু এইবাৰ দেখিবলৈ পোৱা গৈছে এইবাৰ ৰাইজে ৰাইজে আৱদ্ধ কৰিছে ভুৱা চিকিৎসক জেহেৰুলক আৱদ্ধ আৱদ্ধ কৰিবলৈ সক্ষম হৈছে আনকি আহ ভুৱা চিকিৎসাৰ চিকিৎসা সেৱাই নহয় চেম্বাৰ খুলি চিকিৎসা সেৱাও চলাই গৈছিল এই দুই আহ দুই চিকিৎসকে আচলতে দুই ভুৱা চিকিৎসকে চেম্বাৰ খুলিও ৰোগীৰ চিকিৎসা সেৱা কৰি গৈছিল আৰু সম্প্ৰতি জেৰুল হক আৰু এই বঙাইগাঁও জিলাৰ অভয় এই ঘ আৰু অভয়াপুৰীত সন্তোষপুৰৰ আজগৰ আলী নামৰ এগৰাকী লোকক চিকিৎসা কৰিবলৈ আহিছিল আৰু চিকিৎসা কৰিবলৈ আহোতে ৰাইজৰ হাতত আৱদ্ধ হবলগীয়া হৈছে বৰপেটা জিলাৰ বালাগৰ ভুৱা চিকিৎসক জেহেৰুল হক আৰু লগতে আচলতে আহ চিকিৎসা চলাই আছিল আৰু দহ হাজাৰ টকা আদায় কৰিছিল আৰু দহ হাজাৰ টকা আদায় কৰাৰ বিনিময়ত এডভাইজ্লিপো প্ৰদান কৰিছিল আৰু সেই অভিযোগ এতিয়া উত্থাপন কৰিছে মহৰ আলী আৰু জেহেৰুল হক নামৰ দুই ভুৱা চিকিৎসকৰ বিৰুদ্ধে আৰু লগতে সেই ভুৱা চিকিৎসক সম্প্ৰতি ৰাইজে আটক কৰিবলৈ সক্ষম হৈছে দীৰ্ঘদিন ধৰি আচলতে ঔষধ খুৱাই ৰোগীৰ জীৱনৰ সৈতে হেতা লেখেলা দুই ভুৱা চিকিৎসক মহৰ আলী আৰু জেহেৰুল হকে হকক এতিয়া ৰাইজে আবদ্ধ কৰিবলৈ সক্ষম হৈছে কিয়নো ভুৱা চিকিৎসকে যি ঔষধ দিছিল সেই ঔষধ খাই কিন্তু ৰোগীৰ স্বাস্থ্যৰ অধিক অৱনতি ঘটিছিল আৰু ৰোগীৰ স্বাস্থ্যৰ অধিক অৱনতি ঘটাত এইদৰে পৰৱৰ্তী সময়ত আচলতে পৰিয়ালৰ লোকে চিকিৎসকক মাতি আনিছে আৰু ভুৱা চিকিৎসকৰ তিনিজনীয়া এটা দল আজগৰ আলিৰ ঘৰত উপস্থিত হৈছিল আৰু তেতিয়া ঘপিত ৰাইজে দলটোক আৱদ্ধ হৈছে আহ লগতে তিনিগৰাকী আহি উপস্থিত হৈছিল ঘটনাস্থলত কিন্তু এগৰাকী পলায়ন কৰিছে বুলিও জানিব পৰা গৈছে আৰু মহৰ আলী আৰু জেহেৰুৰ হক আহ লগতে এই চিকিৎসকক এই দুই ভুৱা চিকিৎসকে আচলতে দীৰ্ঘদিন ধৰি বৰপেটা জিলাৰ বালাগাঁৱত চেম্বাৰো খুলিছিল আৰু চেম্বাৰ চেম্বাৰ খুলি এইদৰে ৰাজ্যক প্ৰবঞ্চাৰে প্ৰবঞ্চনাৰে চিকিৎসা সেৱা আগবঢ়াই আহিছে আৰু সেই অভিযোগ এতিয়া উত্থাপন হৈছে আৰু এই সমগ্ৰ ঘটনাক কেন্দ্ৰ কৰি এতিয়া চাঞ্চল্য বেৰাজ পৰিলক্ষিত হৈছে আৰু ভয় এই ঘটনা সংঘটিত হৈছে বঙাইগাঁও জিলাৰ অভয়াপুৰীত এই ঘটনা সংঘটিত হৈছে আৰু অভয়াপুৰীৰ সন্তপপুৰৰ আজগৰ আলী আৰু লগতে চাহেৰা খাত নামৰ দুই ৰোগীক চিকিৎসা কৰিছিল মহৰ আলী আৰু জেহেৰুল হকে পৰৱৰ্তী ভুৱা চিকিৎসকৰ ঔষধ বৃদ্ধি পাইছিল আৰু তাৰে পাছতে আবদ্ধ কৰিবলৈ মহৰ আলী আৰু জেহেৰুল হকক আৰু লগতে এজন পলায়ন কৰিছে বুলি ইতিমধ্যে জানিব পৰা গৈছে আৰু সমগ্ৰ ঘটনাটো এতিয়া চাঞ্চলে বিৰাজ কৰিছে আৰু ইতিমধ্যে ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈছে আৰু ভুৱা চিকিৎসক জেহেৰুল হকক নিজৰ জিম্মাত আনিছে বুলি জানিব পৰা গৈছে পৰিছে আমি ঘৰ থানা কলকাচী হৈ এটা পেচেণ্ট গৈছিল বালাগাও আমাৰ চেম্বাৰ আছে তাতে যাই কাৰণে তাতে হেল্থ হেল্থ এডভাইজাৰ ড্টৰজী বুলি কয় তাতে চেক কৰি কাৰণে আৰু দিছে মেডিচিনটো দিছে দেৰ পিছত অলপ বেছি হৈছে সেইটো কাৰণে মই ইয়াতে চাই বা হৈছোঁ সিহঁতক কৈ আছে যে বেমাৰটো অলপ বেছি হৈছে তুমি ইয়াতে আহাচোন অলপ সেইটো কাৰণে মই আহিছোঁ অহাৰ পিছত সিহঁতৰ কৈ আছে যে বেমাৰটো বেছি হ'লকৈ পইচাটো মোক দিব লাগিব পইচাটো দি যা ইয়াৰ পিছতেই কিবা আঞ্চবাদী মানুহবোৰে আহিলে সিহঁতক আটক কৰিলে তোমাৰ মানুহবিলাক আহিবা দি কোন কি আছে বা কিবা ডক্টৰ আছেনে নাই এনেকুৱা ক'বা দিছে আৰু কি সিহঁতো আহিবা দিছে বালাকৰ চেম্বাৰ আছে আপোনাৰ নাম ডাক্তৰ অলপ মানুহটো বেছি হৈছে মানুহ সেইটো কাৰণে কোম্পানীত কিবা কাম কৰিলে কিছুমান মানুহ বেমাৰ বেছি হোৱা বা চাব লাগে মই নাই ছাৰ মই দেৱা নাই

মনে নাই <coughs> <coughs>

দুইশো আশি টাকা আর দেখ তিন নিচে ট্রিটমেন্ট করতে তিনশো টাকা আমার নাম আশ করে মহ চাৰ আহে নাই এই পেচেণ্ট খবৰ খবৰ দিছে যে পেচেণ্ট যোগাইছে আৰু আৰু আজি মহিলি